শিবসাগৰত ভৰি দিয়ে শিবসাগৰবাসীৰ মৰমত মই কান্দি দিবলৈ বাধ্য হৈছোঁ। শিবসাগৰবাসীৰ যি অভূতপূৰ্ব মৰম, অভূতপূৰ্ব শব্দটোৰে নুজুৰে, সেই মৰমত মই কান্দি দিয়াৰ বাহিৰে মোৰ কোনো ৰাস্তা নাই। মই শিবসাগৰবাসীৰ মৰমত কান্দিছোঁ আৰু শিবসাগৰবাসীৰ এই মৰমে মোক ভৱিষ্যত জীৱনত সৎভাৱে থাকিবৰ কাৰণে, দায়বদ্ধভাৱে থাকিবৰ কাৰণে আৰু শিবসাগৰবাসীৰ ৰাইজৰ কাম কৰিবৰ কাৰণে আজি বাধ্য কৰিলে। মই শিবসাগৰবাসীৰ ৰাইজৰ কাৰণে চিৰদিন সেৱা কৰি যাম এই প্ৰতিশ্ৰুতি দি, এই প্ৰতিজ্ঞা কৰি মই আপোনালোকক ধন্যবাদ। মই প্ৰথম কথা যে শিৱসাগৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে আৰু প্ৰথমতে ষ্টেট ঐতিহ্য ক্ষেত্ৰৰূপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিম। শিৱসাগৰক বৌদ্ধিক ঐতিহ্য ক্ষেত্ৰৰূপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু শিৱসাগৰৰ প্ৰত্যেকটো সমস্যা, মুখ্যমন্ত্ৰীৰ সমষ্টিত যিমান সমস্যাৰ সমাধান হয় তেনেকৈয়ে কাম, শিৱসাগৰৰ উন্নয়নমূলক কাম হ'ব লাগিব। যদি নহয় তেতিয়াহ'লে মই কাকো শান্তিত থাকিব নোৱাৰোঁ।